আইতা হোৱা নাই দিয়া দাদা আৰু এটা দি দিয়া এবাৰ আইতা হতে নাচিব এবাৰ আমাৰ নাচনি দেই অ ককা Thank you.
হাতচাপৰি বজাই দিয়া সকলে বঢ়িয়া বঢ়িয়া, থেংক ইউ। আৰু এয়া আছিল টপচেন চিমেণ্টৰ উদ্যোগত ৰঙালী বিহু। আজি প্ৰথম ইয়াতে নৃত্য হৈছে আইতাসকলৰ বাবে, আৰু আপোনালোককো দেখুৱালোঁ, ধন্যবাদ। আগতীয়াকৈ বিহুৰ শুভেচ্ছা থাকিলে সকলোকে, আৰু ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ আগতীয়াকৈ। আৰু ৰবিবাৰে, অহা দেওবাৰে মানে পৰহিলৈ দিনৰ 12 বজাত আমাৰ আইতা ককাসকলৰ জন্মদিন আছে, যিসকলে পাৰে আহিব। আন্তৰিকতাৰে আপোনালোকক, আপোনালোকৰ উপস্থিতি কামনা কৰিলোঁ।